বন্ধুসকল আৰ্য কিচেনত মই আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে এটা ৰেচিপি লৈ আহিছোঁ, সেইটো হ'ল লাই শাক দি ভাঙন মাছ। বলকচোন চাই লওঁ এই ৰেচিপিটো। এই ৰেচিপিটোৰ কাৰণে আমাৰ লাগিব ইয়াত লাই শাক মই ইয়াত কোমলীয়া আগকেইটাহে লৈছোঁ। এতিয়া মই মাছখিনিত নিমখ আৰু হালধি সানি ল'লোঁ। তাৰপিছত মই লাই শাকখিনি মিহি মিহিকৈ কাটি লৈছোঁ। এই ৰেচিপিটোৰ কাৰণে আৰু লাগিব ইয়াত এটা পিঁয়াজ আৰু কেইটামান কেঁচা জলকীয়া। এতিয়া মই এইখিনি একেলগে পেষ্ট কৰি ল'ম। কেঁচা জলকীয়া আৰু পিঁয়াজখিনি মই একেলগে পেষ্ট কৰি ল'লোঁ। কেৰাহীত মই তেল দি ল'লোঁ 3 টেবুল চামুচ পৰিমাণ। এতিয়া মই মাছখিনি ইয়াত ভাজি ল'ম। কেৰাহীত তেলটো গৰম হৈ গ'ল। এতিয়া মাছখিনি মই ইয়াত দি দিম। মাছখিনি মই বেছি নাভাজোঁ। মাছবোৰ ভজা হৈ গ'ল। এতিয়া মই সেই তেলতে মাছটো ৰান্ধিম। তেলত মই এতিয়া দি দিছোঁ এটা পিঁয়াজ, যিটো মই কাটি থৈছিলোঁ মিহিকৈ। সেই পিঁয়াজখিনি দি মই অলপ দেৰি ইয়াতে তেলতে ভাজি ল'ম। তাৰপিছত মই ইয়াত দি দিম লাই শাকখিনি, যিটো মই মিহিকৈ কাটি থৈছিলোঁ। লাই শাকখিনি দিয়াৰ পিছত মই তেলতে ইয়াত 1 মিনিটমান ভাজি ল'ম। লাই শাকখিনি 1 মিনিট ভজাৰ পিছত ইয়াত মই দি দিম 1 টেবুল চামুচ পৰিমাণ নিমখ আৰু ইয়াত দি দিম হালধি গুড়ি 1 চামুচ। নিমখ আৰু হালধি দিয়াৰ পিছত ইয়াত মই মছলাখিনি দি দিম, যিখিনি মই পেষ্ট কৰি থৈছিলোঁ, পিঁয়াজ আৰু জলকীয়া। পিঁয়াজ আৰু জলকীয়াৰ পেষ্টটো দিয়াৰ পিছত মই লাই শাকখিনি ভালদৰে ভাজি ল'ম। নিমখ দিয়াৰ কাৰণে লাই শাকৰ পৰা পানী ওলাব, সেইবাবে মই লাই শাকখিনি ভাজি ল'ম। পিঁয়াজখিনিৰ যাতে কেঁচা গোন্ধটো ওলাই যায়, সেইবাবে মই লাই শাকখিনি 2 মিনিটমান ভাজি ল'ম। লাই শাকখিনি 2 মিনিটমান ভজাৰ পিছত ইয়াত পানী দি দিম 2 কাপ। 2 কাপ পানী দিয়াৰ পিছত লাই শাকখিনি উতলিবলৈ দিম। লাই শাকখিনি উতলি গ'লে আমি ইয়াত মাছকেইটা দি দিম। লাই শাকখিনি উতলাৰ পিছত আমি ইয়াত মাছকেইটা দি দিলোঁ। মাছকেইটা ইয়াত 1 মিনিটমান সিজিবলৈ থৈ দিম। লাই শাকৰ লগত ভাঙন মাছ খাবলৈ বৰ মজা লাগে। আপোনালোকে বনাই খাই চাবচোন। মোৰ যদি ৰেচিপিটো আপোনাৰ ভাল লাগিলে, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'টোক লাইক কৰি দিব। ধন্যবাদ।